Hey everyone, kenya se hokolu punor eta notun recipe loi apunalukor kaksa pilui aji moi loi isu apunalukor babe khube yummy aro healthy ice cream or recipe goromor din jehetu nichoy hokolu ice cream khabulo mon goi thake nohoy jano he babe aji moi apunalukor babe ice cream or recipe tu loi isu jitu apunaluke ghorote thoka matro duta ingredients ti khub healthy babe ghorote toyar kori khabo paribo gotike deri nokori boloksun recipe tu sailo A healthy aru yummy ice cream or recipe tur karone amak lagibo matro duta ingredients moi loisu am aru doi eya eta dangor am ekebare poka aru mitha etu horo horo tukurat ma kati loisu aru doi jodi apuni eta healthy diet maintain kore ditale doi apunar kor nichoy thakiboi thakibo tare 3/4 cup moi loilo mane adha cupot ko olop beshi aru 1 cupot ko অলপ কম আৰু চেনি একেবাৰে প্ৰয়োজন নাই কাৰণ মই ব্যৱহাৰ কৰিছো মিঠা দৈ আৰু আমটো একেবাৰে মিঠা আছে আপুনি এবাৰ চাই লব যদি প্ৰয়োজন হয় চেনি ব্যৱহাৰ কৰিবও পাৰে আৰু লগত দিছো দুটা ইলাইচি যদি থাকে নিশ্চয় দিব আৰু নাথাকিলে নিদিলেও একো কথা নাই আৰু এটা সাকচন গুটিখিনি ব্লেন্ড কৰি ললো আৰু ইয়াৰ টেক্সচাৰটো সক কিমান স্মুথ আৰু ক্ৰিমি হৈছে টেক্সচাৰটো সাকচন গুটিকে আমাৰ এই আইচক্ৰিমৰ মিক্সচাৰটো একেবাৰে ৰেডি হৈ গ'ল আৰু এতিয়া আমি এইখিনি এটা কন্টেইনাৰ লম আৰু ইয়া কন্টেইনাৰ এনেকুৱা কন্টেইনাৰ সবৰে ঘৰত এটা নহয় এটা হলেও থাকে আৰু নহবা আপোনাৰ লৰাবা ছোৱালীজনীক স্কুললৈ দি পঠিওৱা টিফিন বক্সটো হলেও হ'ব তাতে এতিয়া এইখিনি গোটেইখিনি ট্ৰান্সফাৰ কৰি ল'লোঁ ইয়া দেখিছেনে টেক্সচাৰটো সঁচাকৈয়ে বহুত বেছি ভাল হয় আপুনি এবাৰ নিজে ঘৰত বনাই চাব নিশ্চয় বাৰে বাৰে বনাবলৈ মন যাব আৰু এতিয়া এইখিনি ইয়াতে মই দি দিছোঁ অকণমান ডাৰ্ক চকলেট চিপছ এই চকলেট চিপছখিনি মই ঘৰতে বনাই লোৱা হয় আৰু লগতে দিছোঁ অকণমান হোৱাইট চকলেট চিপছ এইখিনিও ঘৰতে বনোৱা আপোনালোকক একেবাৰে ইজি হয় কেতিয়াবা মই ৰেচিপিটো নিশ্চয় শিকাই দিম আৰু এতিয়া মই সৰু সৰুকৈ কাটি থোৱা অকণমান আমৰ টুকুৰা এটা দিছোঁ আৰু গোটেইখিনি এটা মিক্স কৰি দিম এনেকুৱা কৰিলে আপোনাৰ আইচক্ৰীমৰ প্ৰতিটো বাইট একদম ফ্লেভাৰফুল হ'ব আৰু চকলেট চিপছৰ কাৰণে মাজে মাজে ক্ৰাঞ্চি হ'ব আৰু লগতে পাৰিলে আপোনালোকে ড্ৰাই ফ্ৰুটছ দিব মন গ'লে ড্ৰাই ফ্ৰুটছো দিব পাৰে যদি চকলেট নাই বা দিব নিবিচাৰে আৰু এতিয়া ওপৰৰ পৰা অকণমান এনেকৈ কাটি থোৱা আম দি দিছোঁ গাৰ্নিছৰ কাৰণে আৰু লগতে ওপৰৰ পৰা সেই পুনৰ একেধৰণৰ চকলেট চিপছ দি দিম হোৱাইট চকলেট চিপছ এয়া আৰু লগতে অকণমান ডাৰ্ক চকলেট চিপছো দি দিম আপোনালোকে এয়া নাথাকিলে বা দিব নিবিচাৰিলে ড্ৰাই ফ্ৰুটছ দিও বনাব পাৰে তেতিয়াও কিন্তু খুব বেছি ভাল হয় আৰু লগতে হেলদিও হৈ যায় আৰু চকলেট চিপছ হিচাপে নাথাকিলে আপোনালোকে নৰ্মেল চকলেট থাকিলে সেয়াও সৰু সৰু টুকুৰা কৰি দি দিব পাৰে এইখিনি এতিয়া আমাৰ ৰেডি হৈ গ'ল ভালদৰে টাইট কৰি ঢাকনটো লগাই দিব আৰু অকণমান টেপ কৰি দিব আৰু এইখিনি এতিয়া ৰেডি আইচ বক্সত যাবলৈ এয়া আইচ বক্সত এইখিনি মই ভৰাই দিছোঁ 7 to 8 hours মিনিমাম লাগে আৰু পৰাপক্ষত সেইবাবে আপোনালোকে ৰাতি বনাবলৈ চেষ্টা কৰিব তেতিয়া ৰাতিটো থৈ দিলে পিছদিনা একদম ৰেডি হৈ থাকিব এয়া মই নেক্সট ডে ফ্ৰিজ খুলি চাইছোঁ আৰু আমাৰ আইচক্ৰীম একেবাৰে ৰেডি হৈ আছে আপোনালোককো অকণমান দেখাই দিওঁ সেয়া চাওকচোন আমাৰ আইচক্ৰীম একেবাৰে ৰেডি হৈ গ'ল এয়া দেখিছেনে আইচক্ৰীমখিনি আৰু এতিয়া এইখিনি মই অকণমান আপোনালোকক স্কুপ কৰি উলিয়াই দেখাই দিছোঁ ৱাও ইয়াৰ টেক্সচাৰটো চাওকচোন ক্ৰিমি একদম আৰু মাজে মাজে আমৰ টুকুৰা লগতে চকলেট চিপছ ৱাও ক'বই নালাগে দেখাত আপোনালোকে যিমান টেষ্টি হ'ব বুলি ভাবিছে তাতকৈ দুগুণ টেষ্টি হয় কিন্তু এইটো এবাৰ বনাই চাব আপোনালোকে তেতিয়াহে গম পাব আৰু এতিয়া এইখিনি অকণমান গাৰ্নিছ কৰি ল'ম মই সেই আগৰ ধৰণে ড্ৰাই ফ্ৰুটছ দি গাৰ্নিছ কৰিব পাৰে আপোনালোকে চকলেট চিপছ দিব পাৰে যি মন যায় তাকে দিব পাৰে ইমান হেলদি এইটো আইচক্ৰীম হয় আপোনাৰ ল'ৰা ছোৱালীয়েও যদি আইচক্ৰীম খাওঁ খাওঁ বুলি ঘৰত আমনি কৰি আছে নিশ্চয় আজিয়েই ঘৰত বনাই খুৱাব পাৰে আপোনালোকে আৰু যিহেতু ইয়াতে কোনো আৰ্টিফিচিয়েল কালাৰ নাই প্ৰিজাৰ্ভেটিভ নাই হুইপ ক্ৰীম ইউজ কৰা নাই মাত্ৰ ঘৰতে থকা দুটা হেলদি ইনগ্ৰিডিয়েণ্টছ দি মই এইটো বনাইছোঁ তেতিয়াহ'লে নিশ্চয় এবাৰ ট্ৰাই কৰিব এই ৰেচিপিটো আৰু আজি আপোনালোকৰ ল'ৰা ছোৱালীক খোওৱাৰ লগতে আপোনালোকেও এবাৰ ট্ৰাই কৰক ৰেচিপিটো
আম নাথাকিলেও বেলেগ ফ্রুটসৰ লগতো এইটো বনাব পাৰিব আপোনালোকে গতিকে যদি আপোনালোকৰ এই আজিৰ ৰেচিপিটো ভাল লাগিলে তেতিয়ালে নিশ্চয় লাইক কমেন্ট কৰিব ভিডিঅটো পাৰিলে শেয়ার কৰিব আৰু যদি মোৰ চেনেলটো নতুন এবাৰ চেনেলটো সাবস্ক্রাইব কৰি থৈ যাব আৰু পুনৰ নতুন ৰেচিপি আপোনালোকৰ মাজলৈ আহি টিল দেন বাই বাই।